এয়া হ'ল আমাৰ গৰুকেইজনী মই সন্ধিয়া সিহঁতৰ কাৰণে দানা ৰেডি কৰি আছিলোঁ এইকেইটা দানাৰ বাচন আৰু মই ইয়াতে অলপ অলপ চনাগোল দানা আৰু নিমখ দি দিলোঁ এই দানা খোৱালে হেনো গাখীৰ বেছিকৈ হয় আৰু তাত মই অলপ অলপ পানী দি দিলোঁ দানাখিনি সিজিবলৈ বুলি আৰু এয়া মই পানী পূৰা দি আছোঁ গোটেইকেইটা বাচনতে আৰু মই আহিলোঁ দোকানলৈ বুলি চাপৰ নিবৰ কাৰণে আৰু এই দোকানখন আমাৰ ঘৰৰে দোকান দোকান বন্ধ কৰি দেউতা আহিলে গাখীৰ খীৰাবলৈ ঘৰত খাব লাগিব যিহেতু আৰু মই এইফালে পানী গৰম কৰি আছিলোঁ গৰুকেইজনীৰ কাৰণে দানা দিবলৈ বুলি যিহেতু বহুত বেছি ঠাণ্ডা পৰিছে সিহঁতক গৰম পানী দিলেহে খায় নহ'লে নেখায় আৰু আপোনালোকে বাৰু এনেকৈ দানাত মিঠাই দি পাইছেনে আমাৰ এনেকৈ মিঠাই দিওঁ সিহঁতে খাবলৈ খুবেই ভাল পায় আৰু শেষত সকলোকে দানা দিয়া হৈ গ'ল আৰু আজিৰ ভিডিঅ'টো ইমানলৈ ধন্যবাদ যদিহে আপোনালোকে ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে মৰম দিব বুলি আশা কৰিছোঁ বাই বাই